চালানী মাছৰ দৰে গেলিছে নেকি যমুনা জলসিঞ্চন প্ৰকল্প? দৰমহা টকাৰে পৰিয়াল নচলা হৈছে নেকি চৰকাৰী বিষয়াৰ? যাৰ বাবে জলসিঞ্চন বিভাগৰ গেটৰ পৰা পানী যোগানৰ দায়িত্ব থকা বিষয়াক টকা দিলে পানী যাব আৰু টকা নিদিলে পানী যোগান মিডিয়াৰ অভিযোগ। কোনে কি কাৰণত জলসিঞ্চন বিভাগৰ পৰা নিয়মীয়াকৈ দৰমহা লৈও দায়িত্ব পালন নকৰে? যাৰ ফলত এনেকেইজনমান বিষয়ৰ বাবে ক্ৰমাৎ গেলিব ধৰিছে নেকি হোজাই জিলাৰ জলসিঞ্চন বিভাগ? কিয়নো এনে বিষয়ৰ বাবে হোজাই জিলাৰ মুৰাঝাৰ, নীলবাগান, জয়নগৰ অঞ্চলৰ কৃষক মীনপালকে নিয়মীয়াকৈ জলসিঞ্চন বিভাগৰ পৰা নলাসমূহেৰে পানী নোপোৱাত খেতিৰ বাবে ধান কঠীয়া সিঁচিব নোৱাৰাত হাহাকাৰ কৰিবলগা হৈছে। আনহাতে নলাৰ মাজত অবৈধভাৱে বান্ধ লগাই পানী আবদ্ধ কৰি দিয়াৰ বাবে বিভাগীয় ৰাজহ দিয়াৰ পাছতো নীলবাগান, মুৰাঝাৰ, জয়নগৰ অঞ্চলৰ কৃষক মীনপালকসকলে লাভ কৰা নাই পানীৰ সুবিধা। কেইজনমান বিষয়ৰ বাবে মুৰাঝাৰ, নীলবাগানৰ কৃষক আৰু মীনপালকে নলাৰ পানী যোগানৰ সুবিধাৰ পৰা বঞ্চিত হৈ হাহাকাৰ কৰিবলগা হৈছে। এনে বিষয়াকেইজনৰ বিৰুদ্ধে হোজাই জিলাৰ জলসিঞ্চন বিভাগৰ ইঞ্জিনিয়াৰ আৰু এছ ডি অ'য়ে কি ব্যৱস্থা গ্ৰহণ কৰে আৰু নীলবাগান, মুৰাঝাৰ, জয়নগৰ আদি অঞ্চলৰ কৃষক মীনপালকসকলক কিদৰে পানীৰ ব্যৱস্থা বিভাগীয় কৰ্তৃপক্ষই কৰি দিয়ে সেয়া হ'ব লক্ষণীয় বিষয়। নালাত পানী নিদিয়ে নেকি? নাই, নালাত পানী নিদিয়ে। কিমান দিন হ'ল? এক মাহ হৈ গ'ল। পানী নাই? নাই, পানী নাই। আমাৰ কঠীয়াটো এনে জ্বলি গৈ আছে আৰু এন ডি ডিপাৰ্টমেণ্টৰ মানুহকেইটা আহি একবাৰে ইহঁতে চাই চিতা নকৰে আৰু। কিমান দিনৰ পৰা অহা নাই ইহঁতক? এক দুই মাহ হৈ গ'ল ইহঁতে অহা নাই। নাহে চাইডত? কি ক'ব বিভাগীয় কৰ্তৃপক্ষক? ইহঁতে বোলে গেটত গ'লে বোলে 5,000-10,000 লাগে বোলে ইহঁতে, তথাপি ইহঁতে পইচা দিলে এনেই পানী দিব নহয়। নহ'লে নিদিয়ে নেকি? নহ'লে নিদিয়ে। কি ক'ব তাৰ মানে কোনটো গেটত পইচা দিব লাগে? সেইটো গেটত। কোনটো গেটত? গেটটো ক'ত আছে? গেটটো এইটো আমাৰ এই চিত্ৰমাৰীৰ ওচৰতে এইটো গেটটো। এইটোত কিমান দিব লাগে? 5,000। আৰু বাকী গেটত? বাকী গেটত আমি সেইফালে খবৰটো আমি নাজানো নহয়। কোনে 5,000 বিচাৰিছে? যিকেইটা কাম কৰে সিয়ে আৰু। কোন অ গেটত টকা কেইটা নেকি? কিমান? 5,000 বিচাৰিছে নেকি? অ তেতিয়া পানী দিব নেকি এইটো নালাত? নহ'লে নিদিয়ে? নহ'লে নিদিয়ে। এতিয়া পানীৰ অভাৱত এইবাৰ কি খেতি নহ'ব নেকি? কেনেকুৱা হ'ব? পানী নাথাকিলে মানুহ খেতি কেনেকুৱা কৰিব? খুজাইৰ পৰা জুহেল আমিনৰ ৰিপৰ্ট, এনিটাইম 24। গৰমৰ দিন, আপোনাৰো চুলি কুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰিৰ যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। এই মাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ, জি এছ ৰোড, গুৱাহাটী।